ইজৰাইলে ইৰাণৰ ক'ত কেনেদৰে আক্ৰমণ কৰিব তাৰ পৰিকল্পনা গ্ৰহণ কৰি থকাৰ সময়তে এটা ঘাটি আৰু সেই নিৰ্দিষ্ট ঘাটিটোত ৰাছিয়াই যোগান ধৰা অস্ত্ৰ শস্ত্ৰ মজুত ৰখা হৈছিল আৰু সেই ৰাছিয়াই প্ৰদান কৰা অস্ত্ৰ শস্ত্ৰৰ ঘাটিত বিধ্বংসী আক্ৰমণ কৰে ইজৰাইলে নমস্কাৰ প্ৰিয়দৰ্শক মই জয়ন্ত মাধৱ গোস্বামীয়ে আপোনাক স্বাগতম জনাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ লাইভত পুনৰ লৈ আহিছোঁ যুদ্ধৰ শেহতীয়া কিছু গুৰুত্বপূৰ্ণ আপডেট ৰাছিয়াই প্ৰদান কৰা অস্ত্ৰ শস্ত্ৰ ৰখা এটা দ্বীপত বিধ্বংসী আক্ৰমণৰ ঘটনা সংঘটিত হৈছে এটা দ্বীপ যিটো দ্বীপত ৰাছিয়াই প্ৰদান কৰা অস্ত্ৰ শস্ত্ৰ ইৰাণে মজুত কৰি ৰাখিছিল যিখিনি অস্ত্ৰ শস্ত্ৰ অতি কৌশলগতভাৱে হিজবুল্লাক গতাই দিবৰ বাবে বা হিজবুল্লাক যোগান ধৰিবৰ বাবে পৰিকল্পনা গ্ৰহণ কৰি আছিল ইৰাণে কিন্তু সেই পৰিকল্পনাত ব্যাঘাতজন মিল সেই পৰিকল্পনা তচ নচ কৰি পেলালে ইজৰাইলে এটা ভয়ানক আক্ৰমণৰ ঘটনা সংঘটিত হৈছে ইৰাণৰ ডিপু য'ত ৰাছিয়াই প্ৰদান কৰা অস্ত্ৰ শস্ত্ৰ ৰাখিছিল সেই ডিপুটোত আৰু তাতেই আক্ৰমণ কৰি ধ্বংস কৰিছে ইজৰাইলে আকাশমাৰ্গেৰে চলোৱা আক্ৰমণত এই ডিপুটোত থকা ৰাছিয়াই যোগান ধৰা সমগ্ৰ সমস্ত অস্ত্ৰ শস্ত্ৰ ইতিমধ্যেই ধ্বংস কৰিবলৈ সক্ষম হৈছে ইজৰাইলে উল্লেখযোগ্য যে ইৰাণত নহয় এই ঘাটিটো ঘাটিটো আছে চিৰিয়াত চিৰিয়াৰ লতাকিয়াত থকা ৰাছিয়াৰ খুমিমিম বিমানঘাটিৰ সমীপতে থকা এই অস্ত্ৰ শস্ত্ৰৰ ভাণ্ডাৰটোত ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে ইজৰাইলে চিৰিয়াৰ লতাকিয়াত থকা ৰাছিয়াৰ খুমিমিম বিমানঘাটী এই বিমান ঘাটিটোৰ সমীপতে আছিল সেই অস্ত্ৰ ভাণ্ডাৰ যি নেকি ৰাছিয়াই ইৰাণক প্ৰদান কৰিছিল সেই অস্ত্ৰ শস্ত্ৰখিনি আৰু যি অস্ত্ৰ শস্ত্ৰখিনি ইৰাণে হিজবুল্লাৰ হাতত গতাই দিয়াৰ বা হিজবুল্লালৈ প্ৰেৰণ কৰাৰ পৰিকল্পনা কৰিছিল চিৰিয়াৰ ৰাস্তাৰে হিজবুল্লাৰ লেবাননৰ হিজবুল্লালৈ সেই অস্ত্ৰ ভাণ্ডাৰ যোগান ধৰাৰ পৰিকল্পনা গ্ৰহণ কৰিছিল ইৰাণে কিন্তু ইজৰাইলৰ নৌ সেনাই এই তথ্য লাভ কৰে ইজৰাইলৰ নৌ সেনাই এইসমূহ ধৰা পেলাবলৈ সক্ষম হয় আৰু তাৰপিছতে এটা ভয়ানক আক্ৰমণ ত্ৰিছটাকৈ ক্ষেপণাস্ত্ৰৰে আক্ৰমণ কৰা হয় আৰু এই ত্ৰিছটা ক্ষেপণাস্ত্ৰৰ আক্ৰমণেৰে তচনচ কৰি পেলা হয় পেলোৱা হয় ইৰাণী সেনাৰ এই গুদামটো বা ইৰাণী সেনাৰ এই ঘাটিটো এই ডিপোটো কিন্তু প্ৰকাশ কৰা হ'ল খবৰ অনুসৰি প্ৰথমে এই খবৰ প্ৰকাশ পাইছিল সংবাদ মাধ্যমত যে ইজৰাইলে চিৰিয়াত থকা ৰুচ সেনাৰ এয়াৰ বেছত আক্ৰমণ কৰিছে ৰাছিয়াই প্ৰদান কৰা অস্ত্ৰ ভাণ্ডাৰ ৰাছিয়াই প্ৰদান কৰা অস্ত্ৰ শস্ত্ৰৰ সেই ডিপুটোত ইৰাণৰ সেই ডিপুটোত আক্ৰমণ কৰিছে ত্ৰিছটাকৈ ক্ষেপণাস্ত্ৰ নিক্ষেপ কৰি ইজৰাইলে ধ্বংস কৰিছে কিন্তু প্ৰথম অৱস্থাত সংবাদ মাধ্যমত এই খবৰ প্ৰকাশ পাইছিল যে চিৰিয়াত থকা ৰাছিয়াৰ এয়াৰবেছত ইজৰাইলে আক্ৰমণ কৰিছে আৰু এই খবৰ বিয়পি পৰাৰ লগে লগে সমগ্ৰ বিশ্বজুৰি এক তীব্ৰ উত্তেজনাই বিৰাজ কৰিছে কাৰণ ইজৰাইলে ৰাছিয়াৰ এয়াৰ বিচত যদি আক্ৰমণ কৰে তেতিয়াহ'লে ভয়ংকৰ যুদ্ধ হোৱাটো নিশ্চিত ৰাছিয়াক জোকাই লোৱাৰ দৰে এটা ঘটনা গতিকে ৰাছিয়াক জোকাই ল'লে ইয়াৰ পৰিণাম কেনেকুৱা হ'ব আৰু যাক লৈ সমগ্ৰ বিশ্ব এক প্ৰকাৰ উদ্বিগ্ন হৈ পৰিছিল প্ৰথমে যি খবৰ বিয়পি পৰিছিল যে চিৰিয়াত থকা ৰাছিয়াৰ এয়াৰ বিচত ইজৰাইলে আক্ৰমণ কৰিছে কিন্তু এই খবৰ এটা উদা বাতৰি আছিল এটা ভুল বাতৰি বুলি প্ৰমাণ হয় তাৰপিছত এই কথা প্ৰকাশ পায় যে ৰাছিয়াৰ এয়াৰবেছত নহয় ৰাছিয়াই প্ৰদান কৰা অস্ত্ৰ শস্ত্ৰৰ সেই ডিপটোতহে আক্ৰমণ কৰিছে যি অস্ত্ৰ শস্ত্ৰ ৰাছিয়াই ইৰাণক প্ৰদান কৰিছিল আনহাতে ইৰাণৰ অস্ত্ৰ শস্ত্ৰৰ ভাণ্ডাৰত এই আক্ৰমণ সংঘটিত হৈছে আৰু ইৰাণৰ কাছিম ফৰ্ছ এয়াৰলাইন্সৰ কাৰ্গো বিমানে ৰুছ এয়াৰবেচত অৱতৰণ কৰিছিল আৰু তাৰ কেইটামান মুহূৰ্তৰ পিছতে এটা কেইটামান ঘণ্টাৰ পিছতে ইজৰাইলী নৌসেনাই সেই আক্ৰমণ সংঘটিত কৰে ত্ৰিছটাকৈ ক্ষেপণাস্ত্ৰ নিক্ষেপ কৰি এই আক্ৰমণৰ ঘটনা সংঘটিত কৰে এতিয়া কথা হ'ল যে যিসময়ত খবৰ বিয়পি পৰিছিল যে ৰাছিয়াৰ এয়াৰবেচত এই আক্ৰমণ সংঘটিত হৈছে ইতিমধ্যেই মধ্যপ্ৰাচ্যৰ এই যুঁজখন কেৱল মধ্যপ্ৰাশ্যতে সীমা সীমাবদ্ধ হৈ থকা নাই কাৰণ আমেৰিকাই অহৰহ সহযোগিতা আগবঢ়াই গৈছে ইজৰাইলক আমেৰিকাই ইতিমধ্যে গোপন মন্ত্ৰণা আগবঢ়াই গৈছে কেনেদৰে ইৰাণৰ সেই প্ৰত্যাহ্বান ইৰাণৰ আক্ৰমণৰ প্ৰত্যুত্তৰ দিব পাৰি ইৰাণৰ বিৰুদ্ধে প্ৰতিশোধ ল'ব পাৰি আক্ৰমণৰ তাৰ বাবে কুটকৌশল ৰচনা কৰি আছে যুদ্ধৰ ৰণকৌশল ৰচনা কৰি আছে যুদ্ধবাজ ইজৰাইলে গতিকে এই যুদ্ধ এতিয়া কেৱল মধ্যপ্ৰাচ্যতে সীমাবদ্ধ হৈ থকা নাই আনফালে আনফালে ইৰাণৰ প্ৰধান নেতা ধৰ্মীয় নেতা আয়াতুল্লাহ খুমাইনীয়ে সমগ্ৰ মুছলিম বিশ্বক ঐক্যবদ্ধ হৈ ইজৰাইলক ধ্বংস কৰাৰ বাবে আহ্বান জনাইছে এই সংকটৰ সময়ছোৱাত শত্ৰপক্ষই ইছলাম দেশসমূহক বিভাজিত কৰাৰ ষড়যন্ত্ৰত লিপ্ত হৈছে আৰু সেই ষড়যন্ত্ৰত সফল হোৱা বুলিও ইজৰাইল সফল হোৱা বুলিও অভিযোগ আনিছে ই আয়াত্লা আলী খুমাইনীয়ে আয়াতুল্লা আলী খুমাইনীয়ে প্ৰত্যেকখন দেশক মুছলমান দেশক একত্ৰিত হৈ ইজৰাইলক ধ্বংস কৰাৰ বাবে আহ্বান জনাইছে তেওঁ কৈছে যদি প্ৰত্যেকখন মুছলমান দেশ একত্ৰিত হয় ঐক্যবদ্ধ হয় তেতিয়াহ'লে ইজৰাইলক ধ্বংস কৰিবলৈ বেছি সময় নালাগিব ইৰাণৰ এই বিপদৰ সময়ছোৱাত তেওঁলোকে বিপদ হিচাপে অভিহিত কৰিছে ইজৰাইলৰ এই আক্ৰমণক ইৰাণ লেবানন পেলেষ্টাইন ইয়েমেন এই দেশসমূহত আক্ৰমণ প্ৰত্যাক্ৰমণ চলি আছে উভয় পক্ষৰ মাজত ইজৰাইলে একেলগে চাৰিখনকৈ ৰাষ্ট্ৰৰ বিৰুদ্ধে এক প্ৰকাৰ যুদ্ধ ঘোষণা কৰিছে যুদ্ধ চলি আছে সেই যুদ্ধত আমেৰিকাই সহযোগ কৰিছে ব্ৰিটেইনে সহযোগ কৰিছে ইয়েমেনত শেহতীয়াকৈ আমেৰিকা আৰু ব্ৰিটেইনে আক্ৰমণ চলাইছে গতিকে নাটো বাহিনীৰ সেই দুই দেশে এনেদৰে জঁপিয়াই পৰিছে মধ্যপ্ৰাচ্যৰ এই যুদ্ধত আৰু যাক লৈ এই যুদ্ধৰ প্ৰসাৰ আৰু অধিক বিশ্বলৈ প্ৰসাৰিত হ'ব বুলি আশংকা কৰা হৈছে কিন্তু এই ক্ষেত্ৰত আয়তুল্লা আলী খুমাইনীয়ে কিছু কথা উল্লেখ কৰিছে যে মুছলিম ৰাষ্ট্ৰ এখনৰ পিছত আনখন ধ্বংস কৰি আহিছে ইজৰাইলে কিন্তু এনেকুৱা এটা সময়তো চৌদি আৰৱ সংযুক্ত আৰৱ আমিৰ শ্বাহী বাহৰেইন কাটাৰ কুৱেইটে আক্ৰান্ত মুছলমান ৰাষ্ট্ৰৰ প্ৰতি সহায় আৰু সহযোগিতা আগবঢ়োৱা নাই বুলি উল্লেখ কৰিছে আয়তুল্লাহ আলী খুমাইনীয়ে খুমাইনীয়ে এই প্ৰত্যেকখন মুছলমান ৰাষ্ট্ৰক এই সংকটত ঐক্যবদ্ধ হোৱাৰ বাবে আহ্বান জনাইছে লগতে তেওঁ কৈছে যে আমাৰ শত্ৰুপক্ষই অৰ্থাৎ ইজৰাইলে মুছলমানৰ মাজত মতবিৰোধ তথা ষড়যন্ত্ৰ সৃষ্টি কৰিছে মুছলমানৰ মাজত মতবিৰোধ মত বিৰোধ আৰু বিভাজিত কৰাৰ চেষ্টা চলাইছে আৰু তাত সফলো হৈছে ইজৰাইল গতিকে মুছলমানৰ এই বিভাজন আৰু ঘৃণাৰ বীজ সিঁচি দিয়াৰ কৌশল ব্যৰ্থ কৰিব লাগিব এই সময় গতিকে খোমেইনৰ এই আহ্বানৰ পিছত হিজবুল্লাই ইজৰাইলক উদ্দেশ্যি শ শকেট নিক্ষেপ কৰাৰো বাতৰি আহিছে আনহাতে হিজবুল্লাৰ বিৰুদ্ধেও ব্যাপক অভিযান মাৰাথন অভিযান অব্যাহত ৰাখিছে শুকুৰবাৰৰ দিনটোত আয়াতুল্লা আলী খুমাইনীয়ে প্ৰত্যেকখন মুছলমান দেশক একত্ৰিত হোৱাৰ আহ্বান জনোৱাৰ লগে লগে হিজবুল্লাই শ শ ৰকেট পুনৰ নিক্ষেপ কৰিছে ইজৰাইললৈ কিন্তু ইজৰাইলে সেই আক্ৰমণ প্ৰতিৰোধ কৰিছে আকাশমাৰ্গত আকাশমাৰ্গৰ প্ৰতিৰোধী ব্যৱস্থা আইৰণ দমৰ জৰিয়তে আনহাতে প্ৰাণঘাটী আক্ৰমণ চলি আছে ইজৰাইলে লেবানৰ বেইৰুটৰ বিভিন্ন প্ৰান্তত এতিয়া প্ৰাণঘাটী আক্ৰমণ চলি আছে চলাই আছে যোৱা শুকুৰবাৰ অৰ্থাৎ কালিৰ দিনটোতো চলোৱা আক্ৰমণত প্ৰায় আঠত্ৰিছজনকৈ লোকে প্ৰাণ হেৰুৱাইছে কেইবা শতাধিক লোক আঘাতপ্ৰাপ্ত হৈছে এই আক্ৰমণত মুঠৰ ওপৰত আক্ৰমণৰ তীব্ৰতা ক্ৰমাৎ গভীৰৰ পৰা গভীৰ হৈ গৈ আছে কিন্তু এনেকুৱা এটা পৰিপ্ৰেক্ষিতত এনেকুৱা এটা পৰিপ্ৰেক্ষিতত যুদ্ধ কোন দিশে সম্প্ৰসাৰিত হয় সেয়া হৈছে এই মুহূৰ্তৰ আটাইতকৈ এটা ডাঙৰ বিষয় সমগ্ৰ বিশ্ব উদ্বিগ্ন হৈ আছে এই বিষয়টোক লৈ আমেৰিকা আৰু ব্ৰিটেইনেও ইতিমধ্যে ইয়েমেনৰ বিভিন্ন স্থানত আক্ৰমণ চলোৱাক লৈ সমগ্ৰ বিশ্ব উদ্বিগ্ন হৈছে আৰু কোৱা হৈছে যে আমেৰিকা আৰু ব্ৰিটেইনৰ দৰে দেশে নাটু বাহিনীৰ দুয়ো দেশে যেতিয়া মধ্যপ্ৰাচ্যৰ এই যুদ্ধত অংশগ্ৰহণ কৰিছে বা হস্তক্ষেপ কৰিছে তেনেস্থলত এই যুদ্ধ আৰু অধিক ভয়াৱহ ৰূপত বিস্তাৰিত হোৱাৰ আশংকা কৰা হৈছে গতিকে লক্ষণীয় হ'ব যুদ্ধৰ দিশ কোনফালে গতি কৰে যুদ্ধৰ প্ৰতিটো আপডেট জনাই যাম কিন্তু যি সময়ত ইজৰাইলে ইৰাণ আক্ৰমণৰ পৰিকল্পনা গ্ৰহণ কৰি আছে তেনে সময়তেই চিৰিয়াত থকা ৰাছিয়াই প্ৰদান কৰা অস্ত্ৰ শস্ত্ৰৰ এটা ডিপু ক্ষেপণাস্ত্ৰ আক্ৰমণেৰে ধ্বংস কৰিছে ইজৰাইলে খবৰ জনাই যাম প্ৰতিটো আপডেট আগবঢ়াই থাকিম লাইভৰ পৰা বিদায় লৈছোঁ নমস্কাৰ